আকৌ আহি গলো আজি আপোনালোকৰ আগলৈ আৰু আজি দুদিন তিনিদিনৰ মূৰত আপোনালোকৰ আগলৈ আজি আহিছোঁ। এইকেইদিন মই বহুত ব্যস্ত আছিলোঁ আৰু সেইকাৰণে ভাবিলোঁ আজি আপোনালোকৰ আগলৈ আহোঁ আৰু সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোকে একদম সকলো সুস্থ আছে, ঘৰৰ ভিতৰতে আছে আৰু ছেফ আছে, আৰু ময়ো ইয়াতে বহুত মানে বহুত ভাল বুলিও নকওঁ, কাৰণ কি ইমানেই গৰম পৰিছে, মোৰ গৰমত অৱস্থা বেয়া হৈ গৈছে আৰু মোৰ চেহেৰা দেখিও চাগে গম পাইছে। হাতত মই এডাল লৈ আছোঁ আৰু মোৰ নিচিনা কোন কোন আছে যোনে এনেই বিনা কাৰণত ঘৰতে থাকি মেকআপ কৰি থাকে কেতিয়াবা মন গ'লে পগলা নিচিনা। আৰু এনিৱেজ মই এতিয়া মেকআপে কৰি আছিলোঁ, এনেই এনেই কিবা কৰিলোঁহেঁতেন চাগে, মেবি ভিডিঅ' চিডিঅ' ভাল লাগে ন, কিবাকিবি কৰি থাকিও ভাল লাগে। গতিকে আজি এতিয়া বাজিছে 11টা আৰু মই ভাবিলোঁ আপোনালোকক আজি ব্লগটো ষ্টাৰ্ট কৰি দিওঁ এতিয়াৰ পৰাই, কিয়নো আজি মই বস্তু এটা বনাই দেখুৱাম আৰু কি বনাই দেখুৱাম সেইটো আপোনালোকে একদম চাই গৈ থাকক। একদম মানে আনকমন নহয় যে কোনো এনেকুৱা খোৱা নাই আজিলৈকে, তেনেকুৱা একো বস্তু নহয়, আপোনালোকে নিশ্চয় আগতে খাইছে। আৰু এইটো মই ৰেচিপি বুলি নকওঁ, মইনো কেনেকৈ বনাইছোঁ সেইটোকে আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ আজি। আৰু যদি আপোনালোকে খাই পোৱা নাই তেনেহ'লে তেনেকৈ বনাই চাব, বহুতেই ভাল লাগিব আৰু নামটো গৈ থাকিম, গতিকে আপোনালোকো গৈ থাকক মোৰ লগত। সো লেটস স্টার্ট, মই কি বনাম আজি দুপৰীয়াৰ কাৰণে, ওকে লেটস গো। তাৰ আগত মই এটো থৈ লম, মানে আৰু অকণমান মেকআপ কৰি লওঁ তাৰ পাছত। আপোনালোকে চাগে ভাবিছে এই মোক কিবা এটা দেখাম বুলি ভাবি পেলাই আৰু এতিয়া এয়া সাজি কাচি বহি আছে আৰু ভিডিঅ' কৰি আছে। মানে কি হ'ল হা, মোৰ অকলে অকলে থাকিলে মানে কি হয়, মানে আপোনালোকক যেতিয়া মই ভিডিঅ'টো ষ্টাৰ্ট কৰিছিলোঁ 11টা বাজিছিলে আৰু তেতিয়া মানে মোৰ ভাত বনোৱা মুডত একেবাৰে নাছিলে, আৰু এতিয়া 11:30 বজালৈ অলপ দি আছে আৰু 12টা বাজিবলৈ হৈ গ'ল, যিহেতুকে মই এয়া সাজি কাচি কাপোৰ পিন্ধি একদম কিমান গাল ভিডিঅ' কৰিলোঁ, অকণমান ভিডিঅ' আপোনালোকক দেখুৱাম বাৰু। এতিয়াহে যাম ভাত বনাবলৈ দেই, তাৰ আগতে মই এইবিলাক কৰি ল'লোঁ। আৰু কোনে কোনে এনেকুৱা কৰে ঘৰত অকলে থকা অৱস্থাত সেইখিনি জনাব, আৰু পাগল বুলি নাভাবিব আকৌ দেই, জাষ্ট এনেই অকলে থকা সময়ত এনেকৈ অকণমান নিজকে সময় দি ভাল লাগে আৰু নিজে ভাল পোৱা কামবোৰে কৰি থাকিব লাগে, সেইকাৰণে নিজে ভাল পোৱা কামবিলাকে কৰি আছোঁ। চ' ব'লক এতিয়া যাওঁ, এই কাপোৰ কানি সলাই এতিয়া মোক পাকঘৰতে দেখিব, এবাৰ চিয়'ৰ মোক পাকঘৰতে দেখিব। ৰ'ব ৰ'ব, পাকঘৰলৈ যাম তাৰ আগতে মই দেখুৱাই লওঁ মই কি ভিডিঅ' কৰি আছিলোঁ, গোটেইখিনি নেদেখাওঁ, গোটেইখিনি দেখাবলৈ হ'লে মানে আপোনালোকে চাই চাই আমনি পাই যাব, ইমানখিনি কৰিলোঁ ৰিলছ ভিডিঅ' ইনষ্টাগ্ৰামত দিবৰ কাৰণে। এতিয়া মোৰ ইনষ্টাগ্ৰাম লিংকটো মোৰ ইউটিউবৰ এবাউটত দিয়া আছে, যদি কোনোবাই বিচাৰে মোৰ তাতে ফ্ৰেণ্ড হ'বলৈ তেনেহ'লে যাব, মই বেক কৰি দিম। আৰু ভিডিঅ'জখিনি চাই লওক, এটা বা দুটা দিছোঁ আৰু সেইকেইটাকে চাই লওক, তাৰপাছতে ভাত বনাবলৈ যাম আৰু চাওক তেনেহ'লে। এতিয়া মই ফাইনেলি আহি পাই গ'লোহি মোৰ কিটচেনত, মোৰ ভিডিঅ'জকেইটা চালে কেনেকুৱা লাগিলে সেইটো জনাব। আপোনালোকক জাষ্ট এনেই এণ্টাৰটেইনমেণ্ট কাৰণে মই সেইকেইটা ভিডিঅ' দেখালোঁ, যিহেতুকে মই পিন্ধি উৰি আছিলোঁ আৰু এয়া ষ্টাইলো কৰি আছিলোঁ, আপোনালোকে ভাবিব পাৰে কি কৰি আছিলে, সেইকাৰণে মই সেই ভিডিঅ'জকেইটা আপোনালোকক দেখুৱালোঁ আৰু আপোনালোকেও অকণমান এণ্টাৰটেইনমেণ্ট হ'ল। গতিকে এতিয়া এয়া দেখিছে মোৰ বেকগ্ৰাউণ্ডত মই আছোঁ পাকঘৰত, এতিয়া মই বাকীখিনি কাম সোনকালে কৰি লওঁ, যিহেতুকে হাজবেণ্ড আহিব ডিউটিৰ পৰা আৰু খাবহি লাগিব সোনকালে, সেইকাৰণে বেছি দেৰি কৰি নাথাকোঁ আৰু, অলৰেডি 12:30 বাজি গ'ল, তো ষ্টাৰ্ট কৰোঁ বলক। চাহ খেলা চাহ তো যে কই চ।
আৰু এটা কথা কি জানেনে, মোৰ এইখন শ্লেপখন মানে কি হয়, শ্লেপখন মানুহজনীতকৈ ওখ আৰু শ্লেপখন মানুহজনীতকৈ ওখ, মানুহজনী হ'লেও চাপৰ, কেতিয়াবা এনেকৈ ভৰি চৰি মেলিবলগীয়াও হ'ব পাৰে। আপোনালোকে দেখি থাকিলে নাহাঁহিব, কাৰণ কি মই এনেও চাপৰ আৰু শ্লেপখন ওখ হৈ আছে, সেইকাৰণে মোৰ তেনেকৈ কৰিবলগীয়া হয় সদায়। আমি প্ৰসাদ কেতিয়াবা ক'ৰপৰা পালে আমি কি কৰোঁ, ভাজি পেলাই খাওঁ, নহ'লে মানে এনেই প্ৰসাদ কৰিয়ে খাই দিওঁ বা কিবাকিবি কৰি খাওঁ। কিন্তু আজি মই বেলেগ এটা ষ্টাইলত বনাম, ষ্টাইলটো হয়তো আপোনালোকে খাবও পাৰে তেনেকৈ, যদি নাই খোৱা তেনেহ'লে খাই চাব। এয়া মোৰ হাজবেণ্ডে মোক শিকাই দিছিলে এদিন, তাৰপাছতে এয়া এতিয়া মই পানীত তিয়াই থোৱা আছিলে আৰু ছাইডতে এইটো কাঢ়ি লৈছোঁ। আকৌ লগ পাই আছোঁ, এইখিনি কাঢ়ি লওঁ, তাৰপাছত আপোনালোকক মই কৈ গৈ আছোঁ, সকলোৱে স্কিপ নকৰাকৈ ধুনীয়াকৈ চাই গৈ থাকক। আৰু এইখিনি বনাবৰ বাবে মোক লাগিব বিলাহী এটা আৰু আলু লৈছোঁ দুটা, তাৰপাছতে এইফালে জলকীয়া কাটি লৈছোঁ আৰু আদা লৈছোঁ পেষ্ট আৰু ৰচুন আদাৰ পেষ্ট লৈ লৈছোঁ আৰু পিঁয়াজ কেইডোখৰমান কাটি লৈছোঁ আৰু এয়া আছে প্ৰসাদখিনি। এতিয়া চাই গৈ থাকোঁ আহক। কেৰাহীখন পাতি দিলোঁ আৰু ইয়াতে এতিয়া অকণমান তেল দি ল'ম। যিখিনি আলু কাটি থৈছিলোঁ সেইখিনি ইয়াতে এতিয়া ফ্ৰাই কৰি ল'ম, অকণমান হাফ ফ্ৰাই কৰি ল'ম। ইয়াতে অকণমান হালধি ছটিয়াই দিছোঁ। আলুখিনি ফ্ৰাই কৰা হৈ গ'ল, হাফ ফ্ৰাই কৰা হৈ গ'ল, তাৰপাছতে আকৌ অকণমান তেল দি দিছোঁ ইয়াতে। একেখন কেৰাহীতে বনাম, অকণমান তেল দি দিছোঁ, বেছিকৈ তেল নিদিলেও হয় এইটোত। এতিয়া মই তেলখিনি পকি গ'ল, ইয়াতে পিঁয়াজ দি দিছোঁ। প্ৰথমত পিঁয়াজ দিছোঁ মই প্ৰথমত সদায় পিঁয়াজ দিয়ে ভাল পাওঁ, তাৰপাছতহে বেলেগ বস্তু দিওঁ। তাৰপাছতে মই এয়া ৰচুনখিনি থেতেলিয়াই লৈছিলোঁ, সেইখিনি দি দিছোঁ আৰু থেতেলিয়াই থৈছিলোঁ আদাৰ পেষ্টটো। এয়া জাষ্ট ৰাফলি থেতেলিয়াইছোঁ, তেনেকৈ হ'লে ফ্লেভাৰটো থাকি যোৱাৰ নিচিনা লাগে মোৰ, বেছি গুড়ি হৈ গ'লেও বেলেগ এটা টেষ্ট হয়, সেইকাৰণে মই তেনেকৈ অকল থেতেলিয়াই লওঁ যিকোনো বস্তু বনালে। তাৰপাছতে এয়া জলকীয়া কেইটামান কাটি দি দিছোঁ। এয়া আমি আপোনালোকে যিমান জ্বলা খায় সিমান অনুসৰি দি ল'ব, যদি এনেকৈ খায় ভৱিষ্যতলৈ। আমি সৰহকৈ জ্বলা খাওঁ কাৰণে সৰহকৈ দি লৈছোঁ। এইখিনিতে ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। অঁ ছৰি, মোৰ হালধিটো এড কৰি থাকোঁতে ভিডিঅ'টো অন কৰিবলৈ থাকি গ'ল, সেইকাৰণে দেখুৱাব নোৱাৰিলোঁ। আপোনালোকে আপোনালোকৰ আন্দাজ মতে হালধি দি ল'ব, মই ইয়াতে হালধি দি ল'লোঁ। এইখিনি এতিয়া হৈ গৈছে, ইয়াতে মই যিখিনি বুট ৰাখিছিলোঁ এয়া প্ৰসাদ, সেইখিনি ইয়াতে দি দিম। আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ ধুনীয়াকৈ চাই গৈ থাকক, তেতিয়াহে গম পাব মই কেনেকৈ কি বস্তু দি কেনেকৈ বনাইছোঁ। আৰু এইখিনি এতিয়া অকণমান দেৰি ভাজি ল'ম। এইখিনি ভাজা হৈ গৈছে অকণমান দেৰি, আপোনালোকক ভাজি থকাটো দেখুৱা নাই, সকলোৱেতো জানেই আৰু ভাজি থাকিবলৈ। তাৰপাছতে ইয়াতে মই এতিয়া দিম, এড কৰিম অকণমান চব্জি মছলা। আপোনালোকে নিদিলেও নিদিব পাৰে, কিন্তু এইকেইটা দি ল'লে অকণমান খাবলৈ বেলেগ এটা টেষ্ট আহি যায়, ভাল লাগে। তাৰপাছতে দিম এয়া চিকেন মছলা অকণমান, আৰু দিম ইয়াতে জিৰা অকণমান, তাৰপাছতে দিম ৰেড চিলি অকণমান, ৰেড চিলিটো জ্বলা সৰহকৈ খাওঁ কাৰণে দিছোঁ আৰু। তাৰপাছতে এতিয়া এইখিনি আকৌ অকণমান দেৰি, অঁ নিমখ থাকিলে, মোৰ সদায় নিমখ পাহৰিয়ে যাওঁ, ইয়াতে এতিয়া দি দিছোঁ নিমখ অকণমান। নিমখখিনি দি এতিয়া লৰাই ল'ম, এইখিনি এনেকৈ অকণমান দেৰি আকৌ ভাজি ল'ম। এয়া এতিয়া অকণমান দেৰি ভাজি ল'লোঁ, তাৰপিছত ইয়াতে মই এড কৰি দিম যিকেইডোখৰ ফ্ৰাই কৰি থৈছিলোঁ আলু, সেইকেইডোখৰ ইয়াতে এড কৰি দিম। এতিয়া এইখিনি এতিয়া অকণমান দেৰি সিজিবলৈ ঢাকোন মাৰি থৈ দিম। তাৰপাছত কি কৰি আছোঁ সেইখিনি স্কিপ নকৰাকৈ ধুনীয়াকৈ চাই গৈ থাকোঁ। এইখিনি এতিয়া অকণমান দেৰি এনেকৈ ভাজি ল'লোঁ, তাৰপাছত ইয়াতে মই এড কৰি দিম যিকেইডোখৰ বিলাহী কাটি থৈছিলোঁ, সেই বিলাহীকেইডোখৰ ইয়াতে এড কৰি দিম। আৰু এইখিনি এতিয়া আকৌ অকণমান দেৰি ভাজি থাকিম। এয়া দেখিছেনে, এতিয়া বিলাহীখিনি পমি গ'ল,
মই বিলাহিখিনি পমি যোৱালৈকে ফ্রাই কৰি আছো এখিনি অকমান সিজিও গল এনেকে অলপ দেই মই ভাজি ললু এতিয়া মই ইয়াতে অকণমান পানী এড কৰিম আৰু অকমান পানী দি এখিনি এটা উতলাবলৈ দিম তাৰ পাছত আলু হিজি গলে মানে মোৰ তৰকাৰীখিনিও হৈ যাবগে আৰু আৰু মোৰ আজি স্পেশাল আছিলে এয়াই কিন্তু এটা লাগে বনাই হোৱাগে নাই বনাই হোৱা লাগে ৰখি থাকো আৰু এয়া দেখিছে এতিয়া পুৰা উতলি আছে এখিনি আলুখিনি হিজালৈকে এনেকে উতলাই থাকিম তাৰ পাছত আলুখিনি যেতিয়া হিজি যাব ধুনিয়াকে তেতিয়া মোৰ এই তৰকাৰীখনো ধুনিয়াকৈ হৈ যাব আৰু মোৰ স্পেশাল আজি এয়াই আছিলে আপোনালোকৰ লাষ্টৰ লুকছটো দেখাম বাৰু আৰু এতিয়া মই বনাবলৈ লৈছোঁ কাচকলৰ এটা ধুনিয়া টেষ্টি এটা বস্তু আৰু বনাম আৰু ৰেচিপি বুলিয়েই নকওঁ আৰু ৰেচিপিটো ইউনিক ৰেচিপি নহয় বাৰু তথাপিও তাৰ বাবে মই এতিয়া এয়া লৈ লৈছোঁ কাচকলখিনি কাটি ললোঁ গোল গোল চেপত কাটি লৈছোঁ এয়া এতিয়া মই এড কৰিম অকণমান বেচন বেচন নোহোৱাকৈও বনাব পাৰি কিন্তু মই আজি বেচন দি পেলাই বনাম বুলি ভাবিলোঁ তাৰপাছতে ইয়াতে মই অকণমান এড কৰি দিম চিকেন মচলা আৰু এড কৰিম অকণমান ৰেড চিলি পাউডাৰ এইবোৰ এড নকৰিলে হয় মই এনেই আজি এইবোৰ দি পেনি এড কৰি পেলাই বনাই কৰি চাওঁচোন বোলো এনেই সাধাৰণভাৱে ফ্ৰাই কৰিলে এইটো খাই ভাল লাগে আৰু হ'ব এইকেইটা এড কৰিম আৰু অকণমান নিমখ এড কৰিম ইয়াতে নিমখ অকণমান এড কৰি দিছোঁ আৰু এইখিনি এতিয়া ধুনীয়াকৈ সানি ল'ম ইয়াতে অকণমান ৰিফাইন তেল ইউজ কৰিছোঁ মই এতিয়া মই ইয়াতে যিবোৰ কাচকল এনেকৈ ভাজি সানি ৰাখিছিলোঁ সেইখিনি এটা এটাকৈ ইয়াতে দি যাম আৰু ফ্ৰাই কৰি ল'ম ধুনীয়াকৈ এইখিনি মই ইয়াতে দি ল'লোঁ তাৰপিছত মই ইয়াত কিন্তু হালধি দিয়া নাছিলোঁ সেইকাৰণে এতিয়া অকণমান এনেই ছটিয়াই দিছোঁ পাহৰি থাকিছিলোঁ আপুনি হালধি দি সানিবলৈ সেইকাৰণে এতিয়াই দি দিলোঁ আৰু এইখিনি এতিয়া ভাজি ল'ম অকণমান এইফালে এয়া কাচকল ফ্ৰাইখিনি হৈ গ'ল আৰু তাৰপাছত আৰু এইফালে মোৰ বুটৰ আৰু প্ৰসাদৰ আলুৰ বিলাহীৰ যিখিনি তৰকাৰী আছিলে সেইখিনিও হৈ গ'ল আৰু ফাইনেলি এতিয়া মোৰ পাকঘৰৰ কাম খতম তাৰপাছত এতিয়া মই লৈছোঁ এয়া পানী এগিলাচ আৰু লৈছোঁ নেমু কেলৈ লৈছোঁ মানে ইমানেই গৰম পৰিছে ইয়াতে মই দেখাই দিছোঁ ৰ'ব ইফালে আপোনালোকৰ ফালে কেনেকুৱা হৈছে বাৰু জনাবচোন ইয়াতে ইমান গৰম বেছি অৱস্থা কিমান ৰ'দ মানে দেখিয়ে গম পাইছে চাগে ভিডিঅ'টোত কিমান ৰ'দ দিছে গৰম বহুত বেছি পৰিলে মানে টেঙা চেঙা এনেকৈ কৰি খাই থাকিব লাগে তেতিয়াতো নিজৰ কাৰণেই ভাল আৰু সেইকাৰণে খাই লওঁ অকণমান যিহেতুকে ইমান ৰ'দো দিছে নিমখ অকণমান দি লওঁ আৰু লগতে মই চেনি ইয়াত চামুচ চেনিও এড কৰি লওঁ মোৰ হাজবেণ্ডে আকৌ অকল নিমখ দি পেলাইহে খায় চেনি দিলে মানে বেয়া পায় মই একদম চেনি মোৰ কথাটো কি শুনিব হা যেতিয়া মানে মই চাহ খাওঁ ৰাতিপুৱা চাহ খাওঁতে হ'লে মই হেৰি এইটো কি বুলি কয় চেনি নাখাওঁ কিন্তু এতিয়া আজিৰ পৰা মানে চেনি খাবলৈ এৰিছোঁ মই আৰু এতিয়া হ'লে হেৰি খাওঁতে চৰবত খাবলৈ লওঁতে চেনি দুই চামুচ দি লৈছোঁ এতিয়া এতিয়া লৈ লৈ আহি আছোঁ আৰু আৰু কি হ'ল জানেনে মোৰ কি হ'ল হা যিডাল মোৰ ষ্টেণ্ড আছিলে যে ষ্টেণ্ডডাল কি হ'ল ফেনখন লগালোঁ ষ্টেণ্ডডাল মানে ভাঙি থাকিলে দুটুকুৰা হৈ থাকিলে ষ্টেণ্ডো দুটুকুৰা হৈ থাকিলে চব দুটুকুৰা হৈ থাকিলে এতিয়া মই কিহেদি কৰিম ক'ব নোৱাৰোঁ ষ্টেণ্ড কিহেদি কৰিম তেনেকৈ আৰু কষ্ট মষ্টকৈ ইয়াতে এনেকৈ কৰি পেলাই এতিয়া ভিডিঅ' কৰি আছোঁ বৰ্তমানলৈকে
আলনাত কাপোৰ চাপোৰ তেনেকৈ আছে, মই অথনি ভিডিঅ' কৰি থকা। আৰু যিহেতুকে অকলে আছোঁ সেইকাৰণে একো কামো কৰিব মন নাযায় অকলে থাকিলে, আৰু লগত থাকিলেও কাম কৰিব মন নাযায়, অকল যি টি কথা চথা পাতি এনেকৈ কৰি থাকিবলৈকে মন যায়, আৰু অকলে থাকিলেও একো কৰিব মন নাযায়, অকল শুয়ে থাকিবলৈ মন যায়। গতিকে এতিয়া এইখিনি খাই লওঁ। তেখেতে আহিব, তাৰপিছত ভাত খাম, তাৰপিছত মই শুই থাকিম, তাৰপাছত আপোনালোকক আকৌ লগ পাই আছোঁ। গতিকে এতিয়ালৈ মই এইখিনিতে সামৰি দিছোঁ, গুচি নাযাব, মই আকৌ আহিম আপোনালোকৰ ওচৰলৈ। হেল্ল' এভৰিৱান, আকৌ এতিয়া অথনি 2 নে 3 বজাতে আপোনালোকক মই বাই দিছিলোঁ, তাৰপাছত এতিয়া বাজিছে 5 নহয় 1 নে 1.5 বজাত কৈছিলোঁ হম এতিয়া ৰাখিছোঁ বুলি, তাৰপাছত 2 বজালৈকে মই সাৰে পাই আছিলোঁ, 2 বজাৰ পৰা শুইছোঁ এতিয়া 5 বাজিছে আৰু মোৰ চকু এয়া অৱস্থা, আৰু মুখখন তেনেকৈ শুই গ'লোঁ, একো ধোৱা মেলা নাই, ভাত চাত খালোঁ, খাই মেলি এনেকৈ একদম ধাপোচ। আৰু ভাত খোৱাৰ পাছত ইমান ধুনীয়া এটা টোপনি আহে নহয়, মানে কি ক'ম আৰু, কম্পিউটাৰ ক্লাছ যাবলৈ মন নাযায় মোৰ, এনেকুৱা টোপনি এটা আহে। কালি বাৰু মোৰ গা বেয়া আছিলে সেইকাৰণে ক্ষতি হ'ল, আকৌ কাইলৈৰ পৰা আকৌ যাব লাগিব, তাকে ভাবি আছোঁ কেনেকৈ যাম এই গেলা গৰমত। বাৰু যি কি নহওক, টোপনিৰ পৰা সাৰ পায়ে ডাইৰেক্ট মই অন কৰিছোঁ আৰু আপোনালোকৰ লগত অকণমান কথা পাতি ল'লোঁ, তাৰপাছত এতিয়া মোৰ এগালমান কাম আছে, কামখিনি কৰি লওঁ, আকৌ লগ পাই আছোঁ। টোপনিত মোৰ নিচিনা কোন কোন ৰজা জনাব। অলপ আগত আপোনালোকক লগ পাইছিলোঁ, তেতিয়া লগ পাওঁতে কি কৈছিলোঁ, মই শুই উঠিছিলোঁ, তাৰপিছত আকৌ শুই থাকিলোঁ, এয়া চকু মোহাৰিছোঁ, বেলেগ কিবাকিবি কামখিনি কৰিব আছে কৰি ল'ম, তাৰপাছতে যি হয় দেখা যাব। নাই আৰু তাৰপাছত উঠি লৈ পেলাই মই অকণমান চাহ লৈছোঁ আৰু এয়া বিস্কুট, তাৰপিছতে এয়া খাই পেলাই মই আৰু আজিলৈ ভিডিঅ'টো সামৰি দিম, কিয়নো ইয়াৰ পাছততো আকৌ সেই একেটাই ৰুটিন আৰু, এতিয়া শুই থাকিম, আৰু কিবাকিবি পঢ়িবলৈ আছে অকণমান, সেইটো কিবাকিবি পঢ়িম, তাৰপাছতে শুই থাকিম, আৰু তেখেতে আহোঁতে ভাত খাম আৰু তাৰপিছত আকৌ শুৱাই কাম আৰু, সেইকাৰণে দেখাবলগীয়া যিহেতুকে একো নাইগৈ আৰু এতিয়া, সেইকাৰণে মই ভাবিলোঁ ভিডিঅ'টো এইখিনিতে সামৰণি মাৰি দিম, আৰু তাৰ আগতে মই চাহখিনি খাই লওঁ, আৰু চাহ খোৱাৰ পাছৰ পৰা আপোনালোকক আৰু লগ নাপাওঁ আজিলৈ, আৰু কেতিয়া লগ পাম আকৌ ঠিকনা নাই। কওক সকলো ছেফ থাকক, হেপ্পী থাকক আৰু ঘৰৰ ভিতৰতে থাকক, দেট ছিট। গতিকে আজিলৈ মই ভিডিঅ'টো এইখিনিতে সামৰি দিছোঁ, বাই এভৰিৱান।